কিন্তু ভিডিঅ' চালে আপোনালোকৰ মনটোত বহুত দুখ লাগিব। ভিডিঅ'টো চাওক, মই ছাইডত লগাই থৈ দিছোঁ। মানে মনটোত ইমানে মানে দুখ লাগিছে, মানে বুজাব নোৱাৰো আৰু। বহুত দুখ লাগিলে ভিডিঅ'টো চাই কৰি কিনে মোৰ। বাকী আপোনালোকৰ কেনেকুৱা লাগিলে দূৰত কমেণ্ট কৰি কিনে জনাব। সকলোৰে ভিডিঅ'টো চাই দুখে লাগিছে আৰু যোনবোৰে এবাৰ যে আত্মাই চিৰশান্তি লাভ কৰে, সকলোৱে তলত কমেণ্টত ৰিপ বুলি লিখিব বুলি আশা কৰিলোঁ।